পুনৰ বিবাহপাশত আবদ্ধ হ'বলৈ ওলাইছে অসমৰ জনপ্ৰিয় অভিনেত্ৰী জুপিতৰা ভূঞা। হয়, বিবাহ বিচ্ছেদৰ পিছতে পুনৰবাৰ এইবাৰ বিবাহপাশত আবদ্ধ হ'ব জুপিতৰা ভূঞা। পিছে কোন হ'ব দৰা জুপিতৰা ভূঞাৰ আৰু কেতিয়া বিবাহপাশত আবদ্ধ হ'ব জুপিতৰা? আজিৰ ভিডিঅ'টোত সবিশেষ কথা পাতিম, গতিকে আশা কৰোঁ ভিডিঅ'টো শেষলৈকে চাব। পুনৰ চৰ্চালৈ আহিছে জুপিতৰা ভূঞা, কিয়নো তেখেতে এটি ইণ্টাৰভিউত নিজেই কৈছে যে এইবাৰ পুনৰ বিবাহপাশত আবদ্ধ হ'ব। তেখেত এজন যুৱকৰ সৈতে প্ৰেমৰ সম্পৰ্কত থকাৰ কথা তেখেতে নিজে এটি ইণ্টাৰভিউত জনায়। পিছে কোন হ'ব দৰা তেখেতৰ এই কথা তেখেতে স্পষ্টকৈ জনোৱা নাই, যদিও তেখেত অতি সোনকালে বিবাহপাশত আবদ্ধ হোৱাৰ কথা উল্লেখ কৰিছে। আশা কৰোঁ এইবাৰ বহাগতে জুপিতৰা ভূঞাৰ বিয়াখন হওক নেকি কয়। আজি ভিডিঅ'টো আছিলে ইমানেই, যদি ভাল পালে ভিডিঅ'টো চাই দেন লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰি দি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব আৰু 100K কৰি দিয়ক জলদি জলদি, কাৰণ আপোনালোকৰ মাজলৈ আৰু সুন্দৰ সুন্দৰ ভিডিঅ' লৈ আহিম।